বন্ধুসকল নমস্কার, আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দিনটোৰ শেহতীয়াকৈ অহা কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে পলকতে জনাবলৈ চেষ্টা কৰিম। সেয়েহে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভালদৰে খবৰকেইটাৰ বিষয়ে জানিব পাৰিব। জানো আহক এতিয়া আমি সেই প্ৰথম খবৰটোৰ বিষয়ে। প্ৰথম খবৰটো হৈছে যে বৃদ্ধি হ'ব নেকি লকডাউনৰ সময়সীমা, কি ইংগিত দিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা অনুসৰি এই ক্ষেত্ৰত বৰ্তমান অসম চৰকাৰে চিন্তা চৰ্চা কৰি আছে। অৰ্থাৎ লকডাউন শেষ হ'লেও পূৰ্বৰ দৰে বহুত সুবিধা জনসাধাৰণে উপভোগ কৰিব নোৱাৰিব তথা জনসমাগম হ'ব পৰা বিভিন্ন ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰা হ'ব। মন্ত্ৰীগৰাকীয়ে এনেদৰেই 14 এপ্ৰিলৰ পিছত অসমত বলবৎ হ'ব পৰা নিৰ্দেশনাসমূহৰ এক আভাস দাঙি ধৰে। 14 এপ্ৰিলৰ পিছতো অসমত চিনেমা হল, বিশ্ববিদ্যালয় বিদ্যালয়, সাপ্তাহিক বজাৰসমূহকে ধৰি আৰু বহুতো প্ৰতিষ্ঠান বন্ধ ৰখাৰ সম্ভাৱনা আছে। বজাৰসমূহ বন্ধ ৰাখি দোকানসমূহ খোলা ৰখাৰ সময় বৃদ্ধি কৰাৰ সম্ভাৱনা আছে যাতে জনসমাগম কম হয়। ঠিক সেইদৰে চৰকাৰী কাৰ্যালয়সমূহতো বহু নিৰ্দেশনা জাৰি কৰাৰ সম্ভাৱনা আছে। অসমত কৰোণা ভাইৰাছৰ ত্ৰাস অন্ত নপৰা পৰ্যন্ত চৰকাৰী চাকৰিয়ালসকলৰ বদলিকৰণৰ কাম সম্পূৰ্ণৰূপে বন্ধ কৰাৰ সম্ভাৱনা আছে। অৱশ্যে এই সন্দৰ্ভত হ'বলগা আলোচনাৰ পিছত এক সকলো সিদ্ধান্ত কিছুদিনৰ পিছত প্ৰকাশ পাব বুলি জানিবলৈ দিয়ে। দ্বিতীয় খবৰটো হৈছে বন্ধুসকল, লকডাউনৰ সময়ত ছাত্ৰ ছাত্ৰীসকলৰ বাবে হেল্পলাইন পৰ্টেল মুকলি মানৱ সম্পদ বিকাশ মন্ত্ৰালয়। এই পৰ্টেলটোৰ জৰিয়তে সমগ্ৰ দেশজুৰি লকডাউন ঘোষণা কৰাৰ পাছত বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সন্মুখীন হৈ অহা বিভিন্ন সমস্যা সমাধানৰ বাবে মানৱ কল্যাণ বিকাশ মন্ত্ৰালয়ে শুকুৰবাৰে এক হেল্পলাইন পৰ্টেল মুকলি কৰে আৰু অল ইণ্ডিয়া কাউন্সিল অৱ টেকনিকেল এডুকেশ্যন চমুকৈ AICTEৰ দুগৰাকী পৰীক্ষাৰ্থীয়ে হেল্পলাইন পৰ্টেলটো এদিনৰ ভিতৰত প্ৰস্তুত কৰি উলিয়াইছে। আৰু এই হেল্পলাইন পৰ্টেলটোৰ লিংক মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি আছোঁ, আপোনালোকে তাত গৈ ভালদৰে চাব পাৰিব। কেন্দ্ৰীয় মানৱ বিকাশ মন্ত্ৰালয়ৰ মন্ত্ৰী ৰমেশ পোখৰিয়ালে শুকুৰবাৰে ছাত্ৰ ছাত্ৰীসকলৰ সহায় হোৱাকৈ হেল্পলাইন পৰ্টেলটো মুকলি কৰিলে। মুকলি অনুষ্ঠানত AICTEৰ সঞ্চালক অনিল হৰ্ষবুদ্ধি আৰু অন্যান্য অতিথিসকল উপস্থিত আছিল, যিসকল ছাত্ৰ ছাত্ৰীয়ে থকা খোৱা, অনলাইন ক্লাছ, পৰীক্ষা, জলপানী, স্বাস্থ্য আদিৰ ক্ষেত্ৰত সমস্যাত ভোগে সেইসকল ছাত্ৰ ছাত্ৰীৰ জৰিয়তে সহায় লাভ কৰিব পাৰিব। তিনি নম্বৰ খবৰটো হৈছে যে কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজিবলৈ ৰাজ্যসমূহলৈ 12,000 কোটি টকাৰ এটা পেকেজ অনুদান কৰিছে কেন্দ্ৰ। আপোনালোকে নিশ্চয় গম পাইছে যে ভাইৰাছে যি কৰোণাই সন্ত্ৰাস চলাইছে সমগ্ৰ বিশ্বতে আৰু বৃদ্ধি পাই গৈ আছে। কৰোণাৰ বিৰুদ্ধে যুঁজিবলৈ ৰাজ্যসমূহলৈ মুঠ 11,092 কোটি টকাৰ অনুমোদন আগবঢ়াইছে কেন্দ্ৰীয় চৰকাৰে। বৃহস্পতিবাৰে দেশৰ সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে হোৱা এক ভিডিঅ' কনফাৰেন্সযোগে মিলিত হৈছিল প্ৰধানমন্ত্ৰী মোদী আৰু সেই বৈঠকতে কেন্দ্ৰীয় চৰকাৰৰ পৰা সাহায্য বিচাৰিছিল মুখ্যমন্ত্ৰীসকলে। তেতিয়া প্ৰধানমন্ত্ৰীয়ে বিষয়টো বিবেচনা কৰা হ'ব বুলি আশ্বাস দিছিল আৰু প্ৰধানমন্ত্ৰীয়ে এতিয়া প্ৰতিশ্ৰুতি অনুসৰি কেন্দ্ৰীয় চৰকাৰে এই পেকেজটো আগবঢ়াইছে সকলো ধৰণৰ ৰাজ্যসমূহলৈ। আৰু বেলেগ এটা খবৰ জানো আহক, এয়াৰ ইণ্ডিয়াৰ ঘৰুৱা আৰু আন্তৰ্জাতিক বিমান যাত্ৰাৰ বুকিং 30 এপ্ৰিল পৰ্যন্ত বন্ধ কৰি দিছে। লকডাউনৰ সময়ত সকলো ঘৰুৱা তথা আন্তঃৰাষ্ট্ৰীয় বিমানৰ চলাচল বন্ধ কৰা হৈছে। লকডাউনৰ সময়সীমা 14 এপ্ৰিলৰ পৰা বৃদ্ধি হোৱাৰ সম্ভাৱনালৈ চাই এয়াৰ ইণ্ডিয়াই সকলো ধৰণৰ ঘৰুৱা তথা আন্তঃৰাষ্ট্ৰীয় বিমান যাত্ৰাৰ বুকিং 23 এপ্ৰিল পৰ্যন্ত বন্ধ কৰি দিছে। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে এতিয়ালৈকে ভাৰতত 2,590টাতকৈ অধিক লোক কৰোণাত আক্ৰান্ত হৈছে আৰু ইয়াৰে 71 জনৰ মৃত্যু হৈছে। আৰু জানো আহক এতিয়া বেলেগ এটা খবৰৰ বিষয়ে, চলিত সপ্তাহৰ ভিতৰত ৰেল বিভাগে সম্পূৰ্ণকৈ সাজি তুলিব এক নতুন আছুতীয়া কক্ষ। উত্তৰ পূব ৰেলমণ্ডলত আপোনালোকে নিশ্চয় গম পাইছে যে 350টা ডবাত ইতিমধ্যে এই প্ৰক্ৰিয়াটো আৰম্ভ কৰি দিয়া হৈছে আৰু ইয়াৰে 20টা গুৱাহাটীৰ মণ্ডলৰ অন্তৰ্গত নিউ জলপাইগুৰিত 25টা ডবা, আলিপুৰদুৱাৰ মণ্ডলত আৰু 30টা ডবা, ডিব্ৰুগড় তিনিচুকীয়া মণ্ডলত লগতে 10টা ডবা, আগৰতলাত 30টা ডবা, শিলচৰত 50টা ডবা, লামডিং মণ্ডলৰ গুৱাহাটী আৰু কামাখ্যাত আৰু বঙাইগাঁৱত 50টা ডবা চিকিৎসাৰ বাবে সজ্জিত কৰি তুলিছে। চ' আৰু শেষত এটা আপোনালোকক ভাল খবৰ দিবলৈ ওলাইছোঁ যে তৈয়াৰ হৈছে কৰোণাৰ ভেকচিন, ভাইৰাছৰ বিৰুদ্ধে যুঁজিবলৈ দিব শক্তি। আপোনালোকে নিশ্চয় গম পাইছেই যে এই ভেকচিন কৰোণাৰ যি উলিয়াবলৈ চেষ্টা বহুত দেশেই কৰি আছে বৰ্তমানলৈকে আৰু ইতিমধ্যে আমেৰিকাই দাবী কৰিছে যে তেখেতসকলে এটা ভেকচিন প্ৰস্তুত কৰি ওলাইছে কৰোণাৰ বিৰুদ্ধে। আৰু সেই ডক্টৰসকলে কোৱা মতে যে যিটো কৰোণাৰ ভাইৰাছে গৈ তেজত আক্ৰমণ কৰি দুৰ্বল কৰি পৰাই সেই দুৰ্বল কৰিব পৰা ভাইৰাছটো নাইকিয়া কৰিবৰ কাৰণে এটা ভেকচিন তেখেতসকলে প্ৰস্তুত কৰি ওলাইছে আৰু ইতিমধ্যে সেই ভেকচিনটো এটা নিগনিৰ জৰিয়তে পৰীক্ষা কৰিছিল আৰু সেই পৰীক্ষাটো সফল হিচাপে ৰূপায়ণ হৈছে। চ' জানো আহক শেষৰটো খবৰৰ বিষয়ে, কৰোণাৰ আতংক, ভাৰতত অনুষ্ঠিত হ'বলগীয়া ফিফাৰ 17 অনুৰ্ধৰ মহিলা বিশ্বকাপ স্থগিত কৰি দিছে। ফিফা 17 অনুৰ্ধৰ মহিলা বিশ্বকাপৰ খেল গুৱাহাটীতো অনুষ্ঠিত হোৱাৰ কথা আছিল। এই প্ৰতিযোগিতাখন এই বছৰ ভাৰত অহা 2 নৱেম্বৰৰ পৰা 21 নৱেম্বৰলৈ অনুষ্ঠিত হোৱাৰ কৰা আছিল আৰু সেয়েহে লকডাউনৰ যি পৰিস্থিতি দেখাই দিলে তাৰ বাবে এই যিখন
ষোলো অনুর্ধাৰ মহিলা বিশ্বকাপ সেইখন স্থগিত কৰি দিছে আৰু ইতিমধ্যে কৰোণাৰ যি মহামাৰী ৰূপ ধাৰণ কৰিছে তাৰ ফলত যি লকডাউনৰ সৃষ্টি কৰিলে আৰু এই লকডাউনৰ সময়সীমা বৰ্তমানলৈকে সম্পূৰ্ণভাৱে নিৰ্ধাৰিত কৰা নাই যিহেতু সেইকাৰণে এই সকলোখিনি বিপদ আঁতৰি যোৱাৰ পিছতহে আকৌ কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈ অনুষ্ঠিত হ'ব এই সকলোখিনি আগবঢ়াব চ' এইকেইটা খবৰ আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ আৰু ভাল পালে যদি লাইক কৰি দিয়ক শ্বেয়াৰ কৰক সকলোলৈকে আৰু চেনেলটোত এনেকুৱা বিভিন্ন ধৰণৰ আপডেটসমূহ পাই থাকিবৰ কাৰণে ছাবস্ক্রাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ ঠিক আছে আকৌ এটা বেলেগ ভিডিঅ' লগ পাম জয় অসম।